কেনেকৈ অসম আৰক্ষীত চাকৰি পাব অসম আৰক্ষীত চাকৰি লাভৰ বাবে কি কৰিব লাগিব দুচকুত সপোন লৈ অনুশীলনত ব্যস্ত হৈছে ৰাজ্যৰ একাংশ যুৱক যুৱতী পুৱাৰ পৰা গধূলিলৈ শাৰীৰিক অনুশীলনত ব্যস্ত এইসকল যুৱক যুৱতী দৌৰ জাম্প শাৰীৰিক কসৰত এইসকল যুৱক যুৱতীৰ লক্ষ্য দেহ সেৱা আচলতে এইটো আজিয়ে নহয় এইটো বছৰে নহয় বহুত আগৰ পৰা আমি ষ্টাৰ্ট কৰিছিলোঁ বিশেষভাৱে মই আজি 4-5 বছৰৰ পৰা এইটো কৰি আছিলোঁ কিন্তু আগতে কি কৰিছিলোঁ কেৱল ৰিটাৰ্ণৰ ওপৰত গুৰুত্ব দি আছিলোঁ আৰু প্ৰতি বছৰে মোৰ বেটছৰ পায়েই আছে কিন্তু এইবাৰ যিহেতু আমাৰ অসম চৰকাৰে কৈছে যে বহুত আমাৰ অসম পুলিচতে হওক বা এছএছচিতে বহুত পোষ্ট ওলাব আৰু আমাৰ বিশেষভাৱে এই ল'ৰাবিলাকে মানে ডিফেন্স লাইনত যোৱাটো খুব মানে পচন্দ কৰে আৰু সেইবাবে তেওঁলোকে মোক কৈ থাকে ছাৰ এটা আমাৰ একাডেমি কৰিব লাগিছিল একাডেমি কৰিব লাগিছিল আৰু সেইকাৰণে আমি বিশেষভাৱে কেইটামান ল'ৰাৰ প্ৰচেষ্টা আৰু মই সমুদ্ৰ ফিজিকেল একাডেমি এটা ফিটনেছ একাডেমি কৰিলোঁ আৰু কৰি 1 তাৰিখৰ পৰা যোৱা 1 তাৰিখৰ পৰা আমি এইটো কণ্টিনিউ কৰি আছোঁ যুৱকৰ সমানেই শাৰীৰিক সক্ষমতা বৃদ্ধিৰ অনুশীলনত ব্যস্ত যুৱতী মই ভাবোঁ এগৰাকী নাৰী মানে সফল হোৱাটো খুবেই প্ৰয়োজন সেইটো মানে টকা পইচাৰ কাৰণে নহয় আৰু আত্মসন্মানৰ কাৰণে এইখন ফিল্ডত যিসকলে প্ৰশিক্ষণ লয় নহয় ল'ৰা হওক ছোৱালী হওক 90% ছাকচেছ হয় আৰু যাৰ বাবে মানে ওচৰ পাজৰে যিমান আছে গাঁৱৰ ল'ৰা ছোৱালীবোৰ ইয়াতে প্ৰশিক্ষণ ল'বলৈ আহে ৰাজ্য চৰকাৰৰ লক্ষ্য এবছৰত নিযুক্তি দিয়া হ'ব 1 লাখ নিবনুৱা শিক্ষা স্বাস্থ্য আৰু অসম আৰক্ষীত হ'ব সৰ্বাধিক নিযুক্তি শেহতীয়াকৈ 6,662টা কনিষ্টবল পদৰ বাবে ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব PST আৰু PET ৰাজ্যৰ 15 জিলাৰ পৰা আৰম্ভ হ'ব এই প্ৰক্ৰিয়া বিশ্বনাথ চিৰাং দৰং ধেমাজি ধুবুৰী হাইলাকান্দি হোজাই যোৰহাট মৰিগাঁও কামৰূপ মহানগৰ কৰিমগঞ্জ কাৰ্বি আংলং শিৱসাগৰ শোণিতপুৰ আৰু ওদালগুৰি জিলাত আৰম্ভ হ'ব PST আৰু PET ইয়াৰ বাবে সাজু হৈছে ৰাজ্যৰ একাংশ নিবনুৱা যুৱক যুৱতী তাৰ বাবে আগতীয়াকৈ চলাইছে শাৰীৰিক সক্ষমতা বৃদ্ধিৰ অনুশীলন ইয়াৰ সমান্তৰালকৈ একাংশ যুৱক যুৱতীয়ে চলাইছে লিখিত পৰীক্ষাৰো প্ৰস্তুতি নিযুক্তি লাভৰ বাবে কেনেকৈ চলাব লাগিব লিখিত পৰীক্ষাৰ প্ৰস্তুতি নলবাৰীৰ ডাকুদিত বিনামূলীয়াকৈ এগৰাকী শিক্ষকৰ উদ্যোগত প্ৰশিক্ষণ লৈছে এইসকল যুৱক যুৱতীয়ে সময় আৰু পৰিৱেশ সলনি হৈছে বৰ্তমানৰ প্ৰতিযোগিতাৰ যুগত ফেৰ মাৰিবলৈ এনেদৰে নিজকে সাজু কৰিছে ৰাজ্যৰ নিবনুৱাই সৰ্থেবাৰীৰ পৰা প্ৰাঞ্চল প্ৰতিম পাটোৱাৰী আৰু তিতাবৰৰ পৰা অনুপম গগৈৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত